তো সোনাপুর টোলগেট। রাজ্যর টোলগেট সমূহৰ বিৰুদ্ধে ভিন্ন সময়ত উত্থাপিত হৈ আহিছে ভিন্ন অভিযোগ। কেতিয়াবা যদি কর্তৃপক্ষৰ দুৰ্ব্যৱহাৰ, আন কেতিয়াবা গুণ্ডাগিৰি। সোনাপুর টোলগেট কর্তৃপক্ষৰ মইমতালিৰ অভিযোগ। কেইবাটাও দল সংগঠনৰ একত্ৰিত প্ৰতিবাদ। ওলাই আহিল ডিমৰিয়াবাসী। সোনাপুৰ টোলগেট কর্তৃপক্ষৰ মইমতালিৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে ডিমৰিয়াবাসী। সোনাপুৰত কেইবাটাও সংগঠনে একত্ৰিত হৈ কৰিলে প্ৰতিবাদ। পূৰ্বৰ স্কাইলাৰ কোম্পানীৰ ম্যাদ শেষ হোৱাৰ পাছত নিবিদা যোগে এইচ এম চি নামৰ এটি অসমৰে কোম্পানীয়ে দায়িত্ব লোৱাৰ পাছতেই সৃষ্টি হৈছে অনাহূত পৰিস্থিতি। স্থানীয় মেক্সিমোসমূহক বিনামূলীয়া চলাচলৰ পাৰপত্ৰ বাতিলত ক্ষোভ। পূৰ্বৰ সকলো ধৰণৰ পাছ বাতিল কৰাৰ লগতে স্থানীয় মেক্সিমোসমূহক বিনামূলীয়া চলাচলৰ পাৰপত্ৰসমূহ হঠাৎ বাতিল কৰাত ক্ষোভিত হৈ পৰিছে স্থানীয় লোকসকল। যিহেতু এই নাজিৰাখাত যিটো টোলগেট প্ৰতি প্ৰথমৰ যিটো নিবিদাকাৰী আছিল স্কাইলাৰ কোম্পানী, এই স্কাইলাৰ কোম্পানীয়ে ডিমৰীয়া সমগ্ৰ লঘু বাহনক ফ্ৰী কৰিছিলে, আনহাতে ব্যক্তিগত যিখিনি বাহন আছে সেইখিনি ফ্ৰী কৰিছিলে, আৰু ব্যৱসায় ক্ষেত্ৰত সৰু সৰু যিখিনি গাড়ী চলিছে তেওঁলোকক ফ্ৰী কৰা হৈছিলে। কিন্তু এইচ এম চি নামৰ কোম্পানীৰ দায়িত্ব গ্ৰহণ কৰাৰ পৰাই এই সকলো সুবিধা কৰ্তন কৰিছে, তাৰ কাৰণে ডিমৰীয়াবাসী ক্ষোভিত হৈ আছে। তাৰ কাৰণে তাৰ প্ৰতিবাদত আমি আজি এই গণ বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। যেতিয়ালৈকে টোলগেট কৰ্তৃপক্ষই ডিমৰীয়াবাসীয়ে প্ৰথমৰ পৰা পোৱা যিখিনি সুবিধা, এই সুবিধা যেতিয়ালৈকে তেওঁলোকে প্ৰদান নকৰে তেতিয়ালৈকে আমাৰ প্ৰতিবাদ অব্যাহত থাকিব। আনহাতে স্থানীয় পূৰ্বৰ কৰ্মচাৰীসমূহক কোনো জাননী নিদিয়াকৈ ছাটাই কৰাক লৈও সৃষ্টি হৈছে এক অভাৱনীয় পৰিস্থিতিৰ। প্ৰায় 8 দিন ধৰি আমি দুৰ্ভোগত ভুগি আছোঁ। আমি কৰ্তৃপক্ষৰ লগত আলোচনা কৰিছোঁ, তেওঁলোকে আগৰ যিবোৰ ফেচিলিটি আছিল স্কাইলাৰ্গৰ সেইখিনি দিব বিচৰা নাই। গতিকে 2-1 আলোচনাৰ মাজেৰে তেওঁলোকৰ মানে গৈছে, অথৰিটি গৈছে আমাৰ তাত, গৈ পেলাই তেওঁলোকে আগৰ ধৰণৰ সুবিধাবোৰ দিব পৰা নাই, তাৰমানে কি তাৰ পৰা আধা কৰ্তন কৰিব বিচাৰিছে। গতিকে আমি ডিমৰীয়া যিহেতু এখন কৃষিজীৱী সমাজ আমাৰ ইয়াত, আমাৰ বিভিন্ন সময়ত গুৱাহাটীলৈ অহা যোৱা দিনটো 4-5 বাৰ হয়। গতিকে আমি গোটেইবোৰ গাড়ী আমি ফ্ৰী কৰাৰ কথা কৈছোঁ, মেক্সিমিকো আদি কৰি প্ৰাইভেট যিবোৰ বাহন আছে সেইবোৰ কমচে কম আমাৰ কিমান গাড়ী আছে, বেছি গাড়ী নাই, ইয়াত 500 মান গাড়ী আছে, আমি ফ্ৰী কৰিবলৈ দিছোঁ। গতিকে সেইটো মানি নোলোৱাৰ কাৰণে আজি আমি ইয়াত গণ বিক্ষোভ কাৰ্যসূচী লৈছোঁ। গণতান্ত্ৰিক মাধ্যমেৰে আমি কোনো হিংসাত্মক কাৰ্য নোহোৱাকৈ আমি এই আন্দোলন চলাই যাম। টোলগেট কৰ্মচাৰীয়ে গুণ্ডাগিৰিৰে টোল টেক্স সংগ্ৰহৰ অভিযোগ। টোলগেটৰ নতুন কৰ্মচাৰীসকলে গুণ্ডাগিৰিৰে টোল টেক্স সংগ্ৰহ কৰাৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ ৰাইজৰ। সেয়েহে আজি বৃহত্তৰ ডিমৰীয়া টোলগেট প্ৰতিবাদী প্ৰচেষ্টাত ডিমৰীয়া কেইবাটাও দল সংগঠন একত্ৰিত হৈ ৰূপায়ণ কৰে এক প্ৰতিবাদী কাৰ্যসূচী। স্থানীয় ৰাইজক পূৰ্বে প্ৰদান কৰা সকলো ধৰণৰ সা সুবিধা টোলগেট কৰ্তৃপক্ষক বাহাল ৰাখিবলৈ দাবী উত্থাপন কৰে প্ৰতিবাদকাৰীয়ে। সোণাপুৰৰ পৰা নাৰায়ণ কৰ, ঈশান নিউজ।